हे गाइस स्वागतम जनाइछु मोर अन्य एटा ब्लग लै की खबर आपनलकर निश्चय ভাল सगे आरो मोर ভালে ভাবিছ নে গলি সুইস্টিক লগাইছে একবার মই কোবালে উলাই যাম নাই এনে মনগল জানেনে ইমান মনগল আজি রেড কালার লিপস্টিক এটা লগাই লও আৰু আপনালকৰ লগত লগাইছো যেনে ভিডিও নকিও নকৰো আৰু মই আনিছিলু যোৱাটো ভিডিওৰ আগৰ ভিডিও দেখিছে আপনালকে মই বজাৰলৈ গৈছিলু বেলতলা বজাৰ তেতিয়া মই আনিছিলু এইয়া মেসকা টেঙা तो मैं आज भाई ये मैं हेरी करूँ इतना मानने कि जेली बनाऊँ मैं जैसे थिएटर आती मानुर घर देखी बंगागर पिने तक बना इन धुनिया के मैं खासी मैं तैयार भाई मैं बनाम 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 सूझ तो आए पा ना तमें फाइनेलि थिएटर मैं 13 and 14 गई तो आज अत बसरे मैं बनवा ना मैं बनाम बनाम भाभी कि आज भाई मैं मेसका टेगा आनीस जीतुक আপনালকে কি টেঙা বলি কয় মই নাজানো সবসন এটো কোনে কোনে কি টেঙা বলি কয় জনাব মোক কমেন্টত মই কিন্তু আমি কিন্তু মেসকা টেঙা বলি কওঁ আৰু ইয়াৰে পাতটো দিও মানে মাছৰ জুল খাই থাকে ভাল লাগে সো আজি ভাবিছো মেসকা টেঙাৰ মই এতিয়া জেলি বনাও তাৰ আগতে মেসকা টেঙাখিনি এনেকে এবিলাক মানে গুটিটো গুছাই লব লাগিব ভিতৰৰে গুটিটো তো আমাৰ বা আছে মই বাক কৈছো আপুনি মোক এখিনি হেল্প কৰি দিওক আপোনালোকে জানে বা মোৰ লগতে আছে বা মানে পাচেলারে হয় একদম আগৰ ভিডিওটো কৈছো মই যে বা মোৰ ঘৰৰ নিচিনা সেইটো কাৰণে মোৰ লগতে আছে এইকেইদিন যাব বাৰু বা এতিয়া নহয় বাৰু এতিয়া থাকিব বাই মোৰ লগত কেইদিনমান আৰু যেনেকৈ তুলিকাও গ'ল আপোনালোকে গম পাইছে তুলিকা তাইৰ নিজৰ কাৰোবাৰ বিয়া চিয়াও আছে এনেকৈ কিবা আছে আকৌ আহিব তুলিকা এতিয়া বা আৰু মই অকলে থাকোঁ কাৰণে বা মানে মোৰ লগতে আছে और मोक इटू इटू हेल्पो कर दिए ठीक तेनेरण आपको शूटिंग भिडिओ दी आस के पासे मैं कमेन्ट कर बाये मोक इतना धुनिया के बाये मैं ये उलिये दी कारण यह टाइम जो नको पुकु एक्सुअलि शुई से आम दूजी एक टाइम और बाये क्या थकिल मैं कौ बा एकदम शब्द नक शुये ये मैंने सरपा मैं क्या शब्द पाले उठी जाए कि इतना बहुत भल हल इतना बाये चल কাম কৰি আছো কিন্তু কামৰ মাজতে কি হৈছে জানে বায়ে মানে একদম পুৰা একদম টেমা সেমা একদম তামুলৰ একেবাৰে তামুলৰ টেমা সেমা কৰি লৈছে মানে ধুনীয়াকৈ খাই আছে মই কৈছোঁ মোকো এখন দিয়ক যেতিয়া ঠাণ্ডা লাগিছে একদম আজি মানে বতৰটো ইমান ঠাণ্ডা মই পুকুক চাদৰ পৰা খাওঁ তামোল একদম দেখিছে তামোল মানে সুপাৰি চ' এয়া দেখা মই দেখুৱাই দিওঁ সুপাৰি হয় এই কি কয় এয়া দেখিছেনে এয়া तो बाये खाई आज मोरू खा मन गई से मो आज एन खाई लो मैं एकदम गा तो गरम उठा लाम মই পিনে কুকারত এয়া বহাই দিলো পানি আর বাই এই পিনে মোক ধুই দিয়েছে এখিনি বহুতে টেঙা মরা বুলিও কয় নেকি আমি কিন্তু মেসকা টেঙা বলি কওঁ তো এয়া এতিয়া এইখিনি ইয়াতে এনেকে দি দিয়া গৈছে ইয়াৰ এবাৰ পানীটো অলপ লাগিব আৰু पानी अलग दी दिल और यह माजे माजे लाई थकिले हल एने के फार्ष्ट टाइम बना देखा है नजान मैं इते चेनी थो एक जुग कप एक जोखे मैं इने चार कपमान दु लगे कि मैं अक कमाय कप कर এতিয়া এইখিনি দিলোঁ মই আজি প্ৰথম বনাইছোঁ যেতিয়া মোৰ অকণমান পানীটো বেছিয়ে হ'ল তথাপিতো চাওঁ কিন্তু যিমান ফেন আছে ফেনবোৰ গুচাই থাকিব লাগিব নহ'লে মানে কি বহুত দিনলৈকে হেৰি নহয়
কেনকি টেঙা মরার জেলি ফেনখিনি গুছালেহে মানে হেৰি হৈ যায়। তো এইখাত এতিয়া মই চেনি দিম, চেনি মই কৈছোঁ অলরেডি মই 3 কাপ দিম। সো মই এতিয়া ইয়া চেনিটো ইয়াতে দি দিওঁ, 1 কাপ দিলোঁ আৰু দি আছোঁ। আকৌ মই ইয়া 2 কাপ দিলোঁ, ইয়া 3 কাপ চেনি দি দিলোঁ ইয়াতে। আৰু এতিয়া মই এইখিনি লাৰি থাকিম, পিছত আৰু চাই ল'ম চেনি দৰকাৰ হ'বও পাৰে, কাৰণ টেঙাটো বেছি থাকে, এইটো সদায় টেঙা মৰত। এনেকৈ বনাই আছোঁ, এইয়া উতলি আছে আৰু ইয়াতে 1 চামুচ এতিয়া দি দিম নেমুৰ ৰস। নেমুৰ ৰস 1 চামুচ দি দিয়া গৈছে, তাৰপিছতে লাৰি থাকিব লাগিব, এতিয়া উতলি আছে, চাওঁ কেনেকুৱা হয়। কিন্তু মই চকুত এনেকৈ খাই চাইছিলোঁ, মানে চেনিটো একদম জোখৰ হৈছে, 3 কাপ চেনি, তো তাতকৈ আৰু বেছি নিদিওঁ। মানে অথনি ইমান পানী দেখিছিলোঁ, এতিয়া কুহাওঁতে মানে কমি গ'ল আৰু কালাৰটো ইমান ধুনীয়া আহিছে। নেমু যেতিয়া দি দিলোঁ লগালগ কালাৰটো এয়া এনেকুৱা। কিন্তু মই এতিয়া ফেনখিনি কাঢ়ি কাঢ়ি পেলাই আছোঁ, চাওকচোন ফেন কিমান ফেন ওলাইছে। ফেনবোৰ পেলাই দিব লাগে একচুৱেলি, মই নাজানো, মই বেলেগত চাইহে গম পাইছোঁ, ফেনখিনি বোলে পেলাই দিব লাগে। তো তেনেকৈ বনায়ো আছোঁ আৰু পুকু একদম ধুনীয়াকৈ শুই আছে, এয়া সামু দি আছে। জ' চাওঁ কেনেকুৱা হয়, পানীটো অলপ বেছি হ'ল যে সেইকাৰণে মোৰ মনটো ভাল লগা নাই, মানে বেছিকৈ হেৰি কৰিব লগা হৈছে ফাৰ্ষ্ট টাইমটো, পিছলৈ আকৌ ঠিক হৈ যাব। মোৰ অলমষ্ট হৈছে এইয়া, আৰু মই অকণমান লাৰি চালোঁ এনেকৈ চিপকি, তেতিয়া মানে কি লাগি লাগি ধৰিছে আৰু। আৰু মই এইটো বয়ামত ভৰাম, অকণমান ঠাণ্ডা হ'লে, বেছি ঠাণ্ডা হ'লে নভৰাওঁ। কিন্তু আপোনালোকে ভাবিছে মই এই চামুচখন কিয় বটলটো ভৰাই থৈছোঁ, এনেকৈ যদি বটলত বোলে ভৰাই থয় চামুচ তেতিয়া মানে বটলটো ফাটি নাযায়। আৰু চিচাৰ বয়ামতে থৈছোঁ মই, যেনিবা এইটো হানিৰ আছিলে বটলটো, এইটো বটলতে থৈ দিওঁ, মোৰ বটল আছিলে। আৰু এতিয়া অকণমান ঠাণ্ডা হ'বৰ কাৰণে দিম এইখিনি, বেছি ঠাণ্ডা হ'ব নিদিওঁ, গৰম হৈ থাকোঁতে তাতে সোমাম, মানে অলপ মানে জিৰাই লওঁ। চাওক ইয়াত ধুনীয়াকৈ ইয়া জেলি হৈ গ'ল, চামুচখন সোমাই থৈছোঁ, এতিয়া মই চামুচখন উলিয়াই দিওঁ। কিন্তু সিপিনৰ পৰা মাত শুনিছোঁ যে পুকু উঠিছে, মানে এটা মাত পাইছোঁ আৰু, তাৰমানে আল্টিমেটলি মোৰ বনোৱাও হ'ল আৰু পুকু উঠিলে। এতিয়া এইটো গৰম হৈ আছে বাৰু, গৰম হৈ আছে, আৰু এতিয়া মই ইয়াৰ পৰা চামুচখন ইয়াত উলিয়াই দিম, চামুচখন উলিয়াই দিম। এটাই আমাৰ কান্দিব ধৰিলে দেই পুকুৱে, আৰু এইটো মই গৈছোঁ ৰবা দেহা। আৰু এতিয়া এইটো মই মুখটো মানে শুভেছে দেই, সাপৰটো মাৰি দিলোঁ এয়া। তো এইখিনি এতিয়া মই থৈ দিওঁ। তো আজিৰ ভিডিঅ'টো এই আছিলে, টেঙা মৰাৰ মানে জেলি বনাইছিলোঁ। চ' আপোনালোকৰ চাই যদি ভাল লাগিলে, আপোনালোক সকলোৱে বনাব জানেই, তথাপিতো ময়ো ট্ৰাই কৰিলোঁ, আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ, সেইকাৰণে মোৰ পানীটো অলপ বেছি হৈছিলে, কিন্তু পিছত গোট খাই গ'ল। তো ঠিক আছে, আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰোঁ। যিসকলে অলৰেডি মোক ছাবস্ক্ৰাইব কৰিছে, থেংক ইউ ছ' মাছ। আৰু যিসকলে কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব, যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে, আপোনালোকে শ্বেয়াৰো কৰিব। তো ফ্ৰেণ্ডছ, লাভ ইউ, বাই বাই।